আচ্ছা আমি আগৰ ক্লাছত পিএন জাংচন ডায়েটৰ কথা ষ্টাডি কৰিছিলোঁ নহয় তাতে আমি ষ্টাডি কৰিছিলোঁ পিএন জাংচন ডায়েট কি বা তাৰ কেনেকৈ বনোৱা হয় পিএন জাংচন ডায়েট তাৰ কেৰেক্টাৰিষ্টিকটো কেনেকুৱা হয় কেৰেক্টাৰিষ্টিক মানে তাৰ ফৰৱাৰ্ড কেৰেক্টাৰিষ্টিক তাৰ ৰিভাৰ্ছ কেৰেক্টাৰিষ্টিক তাৰ মানে অগ্ৰৱৰ্তী বায়ছত তাৰ যিটো চাইক্লিক বৈশিষ্ট্য বা ৰিভাৰ্ছ বায়ছত বা পশ্চাদৱৰ্তী বায়ছত চাইক্লিক বৈশিষ্ট্য এনেকুৱা ধৰণৰ কথাবিলাক আমি ষ্টাডি কৰিছিলোঁ আমি বেচিক্সত যেতিয়া পিএন জাংচন ডায়েট পঢ়িলোৱে আমাৰ নেক্সট টাৰ্গেটটো হ'ব স্পেচিয়েল টাইপছ অফ ডায়েটৰ কথা ষ্টাডি কৰা স্পেচিয়েল টাইপছ অফ ডায়েট মানে কি এইবিলাক এনেকুৱা ধৰণৰ পিএন জাংচন ডায়েট যিবিলাক আমি বিভিন্ন ধৰণৰ ইনষ্ট্ৰুমেণ্টত ব্যৱহাৰ কৰিবৰ কাৰণে বা বিভিন্ন ধৰণৰ কামত ব্যৱহাৰ কৰিবৰ কাৰণে যিবিলাক আমি মডিফাই কৰি লওঁ আমাৰ নৰ্মেল পিএন জাংচন ডায়েট এটা আছে তাক আমি কিবা এটা বিশেষ কামত ইউজ কৰিবৰ কাৰণে মডিফাই কৰি ল'ম আমাক যেনেকৈ লাগে তেনেকৈ বনাই ল'ম তেতিয়া এইবিলাকক কোৱা হ'ব আমাৰ স্পেচিয়েল টাইপছ অফ ডায়েট স্পেচিয়েল টাইপছ অফ ডায়েট বুলি ক'লে আমি বহুত ধৰণৰ ডায়েটে পাওঁ কিন্তু তোমালোকৰ যদি চিলেবাছত চোৱা তেতিয়াহ'লে আমাৰ তোমালোকৰ চিলেবাছত চাৰিটা ডায়েটে আছে জিনাৰ ডায়েট LED বা লাইট ইমিটিং ডায়েট ফটো ডায়েট আৰু চলাৰ চেল বাকী এইবিলাক যিবিলাক ডায়েট আছে স্পেচিয়েল টাইপছ অফ ডায়েট ভাইপ্ৰ ডায়েট বা থানেল ডায়েট বা চটকি ডায়েট চকলে ডায়েট এনেকুৱা আৰু ডায়েট আছে এইবিলাক কিন্তু আমাৰ চিলেবাছতো নাই আমি আৰু এইবিলাকৰ ডিটেইলছতো নাযাওঁ চ' আমি ফাৰ্ষ্টতে আমি ষ্টাডি কৰিম কি জিনাৰ ডায়েটৰ কথা চ' জিনাৰ ডায়েট এটা দেখিবলৈ এনেকুৱা হয় মৰ্ফলজিটোত মানে দেখিবৰ কাৰণে এনেকুৱা হয় চ' এইটো তোমালোকে চাই থবা যেতিয়া তোমালোকৰ লেব স্কিলত যাবা লেব স্কিলত তোমালোকে এইবিলাক চাবলৈ পাবা ফিজিকেলি মানে কেনেকুৱা ধৰণৰ হয় ইয়াৰ এইফালে কলা চিনটো ফালে নিগেটিভ হয় এইফালে পজিটিভ হয় ঠিক আছে ত' এইবিলাক আমি টেষ্টটো কৰিব লাগিব তাৰপাছত ইয়াৰ চিম্বলটো হ'ল এইটো মানে পিএন জাংচন ডায়েটৰ চিম্বলৰ নিচিনা খালি পিএন জাংচন ডায়েটত তেনেকুৱাকৈ ষ্ট্ৰেট ডাল থাকে ন কিন্তু ইয়াতে আমি তাহানি জেড আকাৰ বনাই দিওঁ ইয়াৰ এইফালে পজিটিভ আৰু এইফালে নিগেটিভ ঠিক আছে চ' এইটো দেখিবলৈ জেনাৰেল এনেকুৱা ইয়াৰ চিম্বলটো এনেকুৱা এতিয়া জিনাৰ ডায়েট কি চ' জিনাৰ ডায়েট ইজ এ স্পেচিয়েল কাইণ্ডছ অফ ডায়েট হুইচ আৰ heavily doped and they are made to work in the reverse breakdown region অর্থাৎ জিনাৰ ডায়েট কি জিনাৰ ডায়েট হ'ল সেইবিলাক পিএন জাংচন ডায়েট যিবিলাক হেভিলি ডপ কৰি এনেদৰে বনোৱা হয় যাতে ইহঁতে ব্ৰেকডাউন ৰিজনত কাম কৰিব পাৰে ঠিক আছে চ' আমি নৰ্মেল ডায়েট এটাত হেভিলি যদি ডপ কৰি দিওঁ তেতিয়াহ'লে আমি তাত জিনাৰ ডায়েট পাম আৰু তাত ইয়াক আমি কেনেকুৱা কোনটো ৰিজনত ইউজ কৰিম ব্ৰেকডাউন ৰিজনত চ' আমি যদি চাওঁ ইয়াৰ ফৰৱাৰ্ড কেৰেক্টাৰিষ্টিক কাৰ্ভটো তেতিয়াহ'লে আমি দেখিম যে ইয়াৰ ফৰৱাৰ্ড কেৰেক্টাৰিষ্টিক কাৰ্ভটো নৰ্মেল পিএন জাংচন ডায়েটৰ কেৰেক্টাৰিষ্টিক কাৰ্ভৰ সৈতে একেই হয় কিন্তু যদি আমি ৰিভাৰ্ছ বায়চটো চাওঁ তেতিয়াহ'লে ইয়াতে আমি দেখিম যে ইয়াত এইটো আমাৰ ব্ৰেকডাউন ৰিজনটো ব্ৰেকডাউন মানে কি আমি পিএন জাংচন ডায়েটক ৰিভাৰ্ছ বায়চত সংযোগ কৰিলে কি হয় এটা চাৰ্টেন ভল্টেজৰ পাছত তাৰ মাজতে হেভিলি কাৰেণ্ট পাৰ হ'বলৈ আৰম্ভ কৰে নহয় এইটোক আমি ব্ৰেকডাউন বুলি কওঁ চ' ইয়াতে আমি জিনাৰ ডায়েটটো এনেকুৱাকৈ বনাম যাতে ব্ৰেকডাউন ৰেঞ্জ একুৱায়াৰ কৰিলেও বা ব্ৰেকডাউন ৰেঞ্জত পালেগেও যাতে ই নষ্ট হৈ নাযায় ঠিক আছে চ' এই ব্ৰেকডাউন ৰিজনত ইয়াক ইউজ কৰিম বা ব্ৰেকডাউন যিটো কেৰেক্টাৰিষ্টিক সেইটো আমি ইউজ কৰিম আমাৰ এপ্লিকেশ্যনৰ কাৰণে চ' আমাৰ জিনাৰ ডায়েট এটাৰ ব্ৰেকডাউনৰ যদি কথা কওঁ আমি ইয়াতে দুই ধৰণৰ ব্ৰেকডাউন পাওঁ এটাক কোৱা হয় জিনাৰ ব্ৰেকডাউন আৰু এটাক কোৱা হয় এভালেঞ্চি ব্ৰেকডাউন ঠিক আছে জিনাৰ ডায়েটবিলাকৰ ল' ভল্টেজত যিবিলাক ব্ৰেকডাউন হয় সেইবিলাকক আমি কওঁ জিনাৰ ব্ৰেকডাউন আৰু যিবিলাক হাই ভল্টেজত হয় নৰ্মেলি মোৰ দেন 5 ভল্টেজত যিবিলাক হয় এইবিলাকক আমি এভালেঞ্চি ব্ৰেকডাউন বুলি কওঁ চ' কি হয় একচুৱেলি আমি যেতিয়া জিনাৰ ডায়েট এটা ৰিভাৰ্ছ বায়চত সংযোগ কৰি দিওঁ সংযোগ কৰি দিয়াৰ লগে লগে কি হ'ব সংযোগ কৰি আমি যদি বায়চ দিওঁ তাতে কি হ'ব ইলেক্ট্ৰন হ'ল পেয়াৰ জেনেৰেট হ'ব ইলেক্ট্ৰন হ'ল পেয়াৰ জেনেৰেট হোৱা মানে কি তাতে আমি যেতিয়া বায়চ দিম যিটো জেনেৰেট হোৱা ইলেক্ট্ৰন হ'ল সিহঁতে কি হ'ব জাংচনটো ক্ৰছ কৰিব বিচাৰিব নহয় যেতিয়া ইহঁতে কি কৰিব জাংচনটো ক্ৰছ কৰিব তাৰমানে আমি কাৰেণ্ট পাম এতিয়া চোৱা আমি যদি কম ভল্টেজত দি তাত ইলেক্ট্ৰন হ'ল পেয়াৰ জেনেৰেট কৰোঁ বা ফ্ৰী ইলেক্ট্ৰন জেনেৰেট কৰোঁ তেতিয়াহ'লে কি হ'ব এই ইলেক্ট্ৰনবিলাকে আণ্ডাৰ দ্য একশ্যন অফ দ্য এপ্লাইড ইলেক্ট্ৰিক ফিল্ড কি কৰিব মুভ কৰিব আমি কাৰেণ্ট এটা অট'মেটিকেলি পাই যাম ঠিক আছে চ' আমি কি কৰিলোঁ ইলেক্ট্ৰিক ফিল্ড প্ৰয়োগ কৰি দিলোঁ তাতে ইলেক্ট্ৰন হ'ল পেয়াৰ জেনেৰেট হ'ল চ' ইলেক্ট্ৰন হ'ল পেয়াৰ জেনেৰেট হোৱাৰ কাৰণে এইবিলাকে আণ্ডাৰ দ্য একশ্যন অফ ইলেক্ট্ৰিক ফিল্ড মুভ কৰিলে আৰু আমি কাৰেণ্ট এটা পালোঁ এইটো হ'ল আমাৰ জিনাৰ ব্ৰেকডাউন ঠিক আছে কিন্তু এভালেঞ্চি ব্ৰেকডাউনটো কি এভালেঞ্চি ব্ৰেকডাউনত যিবিলাক হাই ভল্টেজত ব্ৰেকডাউন পাওঁ ইয়াতে কি হয় তুমি ৰিভাৰ্ছ বায়চত যিটো ভল্টেজ এপ্লাই কৰিছোঁ তাৰ মানটো বেছি হৈ যায় এতিয়া কি হ'ব আমি ৰিভাৰ্ছ বায়চ যেতিয়া এপ্লাই কৰিম অবভিয়াছলি ইলেক্ট্ৰন হ'ল পেয়াৰ জেনেৰেট হ'বই তাৰমানে আমি ফ্ৰী ইলেক্ট্ৰনবিলাক পামেই এতিয়া কি হ'ব এই ইলেক্ট্ৰনবিলাক হাই ভল্টেজ যিহেতু আমি ডিফাৰেঞ্চ এপ্লাই কৰিছোঁ হাই ভল্টেজ ডিফাৰেঞ্চ এপ্লাই কৰা নাই ইলেক্ট্ৰনবিলাকে মুভ কৰিব আৰু সিহঁতৰ কাইনেটিক এনাৰ্জি বেছি হ'ব চ' কাইনেটিক এনাৰ্জি বেছি হোৱাৰ কাৰণে কি কৰিব সিহঁতি গৈ বেলেগ এটমত খুন্দা মাৰি তাৰ পৰা এডিচনেল ইলেক্ট্ৰন উলিয়াই আনিব পাৰিব চ' এই এডিচনেল ইলেক্ট্ৰন যিটো উলিয়াই আনিলে সেইটো ইলেক্ট্ৰন কেইটা হ'ল এতিয়া দুটা হৈ গ'ল
এই দুটা ইলেক্ট্ৰনে আকৌ আন্ডাৰ দা একশন অফ দা ইলেক্ট্ৰিক ফিল্ড আকৌ মুভ কৰি আৰু বেলেগ এটমত খুন্দিয়াব খুলিয়ে আকৌ ইলেক্ট্ৰন উলিয়াব এনেকে ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ি গৈ থাকিলে কি হ'ব যিমানে ইলেক্ট্ৰনৰ সংখ্যা বা কাৰেণ্টৰ এমাউণ্ট বাঢ়ি যাব ন শেষত গৈছো আমি এনেকে যিটো ব্ৰেকডাউন পাম এইটোক কম আমি এভালেন্সি ব্ৰেকডাউন সো এভালেন্সি ব্ৰেকডাউনত কি হয় যিবোৰ আমাৰ ইলেক্ট্ৰন ফ্ৰী হয় আন্ডাৰ দা একশন অফ ইলেক্ট্ৰিক ফিল্ড ইহঁতে বেলেগ এটমত খুন্দিয়াই এডিশনালি ইলেক্ট্ৰন ইমিট কৰে বা ফ্ৰী ইলেক্ট্ৰন জেনেৰেট কৰে আমি ব্ৰেকডাউনটো পাওঁ এইটো হয় এভালেন্সি কিন্তু আমাৰ জিনাৰ ব্ৰেকডাউনত কি হয় বা লো ভোল্টেজৰ যিটো ব্ৰেকডাউন হয় তাতে ইলেক্ট্ৰন যিবিলাক ফ্ৰী কৰে আন্ডাৰ দা একশন অফ ইলেক্ট্ৰিক ফিল্ড সেইবিলাকৰ ইমান কাইনেটিক এনাৰ্জি নাথাকে যে ইহঁতে বেলেগ এটমত খুন্দিয়াই আৰু বেলেগ ইলেক্ট্ৰন ইমিট কৰাব পাৰিব ইয়াতে কি হয় আন্ডাৰ দা একশন অফ ইলেক্ট্ৰিক ফিল্ড যিবিলাক ইলেক্ট্ৰন ইমিট হয় বা মুকলি হয় ফ্ৰী ইলেক্ট্ৰন হয় সেই ইলেক্ট্ৰন বিলাকেহে অকল মুভ কৰে আৰু ইহঁতৰ মুভমেন্টৰ কাৰণেহে আমি অকল ব্ৰেকডাউনটো পাওঁ এই দুটা হ'ল আমাৰ জিনাৰ ব্ৰেকডাউন আৰু এভালেন্সি ব্ৰেকডাউন জিনাৰ ডায়োডক বেসিক্যালি ইউজ কৰা হয় যে ভোল্টেজ ৰেগুলেটৰ মানে আমাৰ যদি ঘৰত চোৱা তোমালোকৰ ঘৰত দেখিবা যে ইনস্ট্ৰুমেন্ট বিলাকক কিছুমান সাৰ্টেন কাইন্ড অফ ৰেগুলেটৰ দিয়া হয় ৰেগুলেটৰ মানে কি যিবিলাকে মানে ইনস্ট্ৰুমেন্টৰ মাজেদি হাই এমাউন্ট অফ কাৰেন্ট পাৰ হৈ যাব নিদিয়ে সো প্ৰত্যেকটো ইনস্ট্ৰুমেন্টৰ এটা লিমিট থাকে ন কাৰেন্ট কনজাম্পশন কৰিব পৰা তাতকৈ যদি বেছি আমি লাইন কাৰেন্ট দি দিওঁ বা প্ৰবাহ যাব দিওঁ তাৰ মাজেদি ইনস্ট্ৰুমেন্টৰ মাজেদি কি হ'ব ইনস্ট্ৰুমেন্টটো নষ্ট হৈ যাব সো সেইকাৰণে কি কৰা হয় ৰেগুলেটৰ তাত স্টেবিলাইজাৰ হিচাপে লগোৱা হয় বা ভোল্টেজ ৰেগুলেটৰ তাতে লগোৱা হয় ভোল্টেজ ৰেগুলেটৰ কি লগাও আমি এটা জিনাৰ ডায়োড ৰিভাৰ্স বায়াসত লগাই দিওঁ আমাৰ এইটো ধৰা এটা সাৰ্কিট এইটো আমাৰ ডিসি বায়াস দিয়া আছে সো এইটো মাজৰ কাৰণে এইফালে এই লোড ৰেজিস্ট্যান্সৰ মাজেদি কাৰেন্টটো গৈ থাকে আৰু লোড ৰেজিস্ট্যান্সৰ পৰা ইনস্ট্ৰুমেন্টে কি কৰিব যিটো ইনস্ট্ৰুমেন্টৰ এইটো লোড ৰেজিস্ট্যান্স ই ভোল্টেজ ইকুৱেল কৰিব আৰু ইনস্ট্ৰুমেন্ট চলি থাকিব ইয়াতে আমি কি কৰিছো এটা জিনাৰ ডায়োড এডিশনালি ৰিভাৰ্স বায়াসত কানেক্ট কৰিছো ৰিভাৰ্স বায়াস কেন কি এফালে ব্যাটাৰি পজিটিভৰ লগফালে জিনাৰ ডায়োড আমি নেগেটিভটো কানেক্ট কৰি দিছো ঠিক আছে এতিয়া এই ডিসি বায়াসৰ কাৰণে এফালে কারেন্ট আহিব কারেন্ট অফসেট কি হ'ব এটো ৰিভাৰ্স বায়াস কৰি এফালে কারেন্ট যাব নোৱাৰে কারেন্ট কি হ'ব লোড ৰেজিস্ট্যান্সৰ মাজেদি এনেকৈ গৈ সাৰ্কিটটো কমপ্লিট হৈ থাকিব আৰু ইনস্ট্ৰুমেন্টে লোড ৰেজিস্ট্যান্সৰ পৰা ভোল্টেজ ড্ৰপ বা ভোল্টেজ ইকুৱেল কৰি চলি থাকিব এতিয়া ধৰা যদি এই ভোল্টেজৰ মানটো হঠাতে বাঢ়ি গুচি যায় সামহাও তেতিয়াহলে কি হ'ব যে বহুত ভোল্টেজ গুচি যোৱাৰ লগে লগে কি হ'ব এই ইনস্ট্ৰুমেন্টে বহুত ভোল্টেজ পাব ন লোড ৰেজিস্ট্যান্সত বা লোড ৰেজিস্ট্যান্সৰ মান নষ্ট হৈ যাব তো নষ্ট হৈ যোৱাৰ লগে লগে আমাৰ ইনস্ট্ৰুমেন্টটো নষ্ট হৈ যোৱাৰ নিচিনা হ'ব গতিকে কি হ'ব এইটো আমাৰ কাৰণে বৰ ভাল কথা নহ'ব সেইকাৰণে আমি কি কৰোঁ ইয়াতে এইটো ৰিভাৰ্স বায়াসত কানেক্ট কৰি দিওঁ ৰিভাৰ্স বায়াসত কানেক্ট কৰোঁতে আমি যিটো জিনাৰ ডায়োড লগাওঁ এইটো এনেকুৱাকে লগাওঁ যাতে ইয়াৰ ব্ৰেকডাউন যিটো ভোল্টেজ হয় এইটো এই ইনস্ট্ৰুমেন্টৰ লোড ৰেজিস্ট্যান্সৰ যিটো লিমিট হয় যিমানটো ভোল্টেজত এইটো নষ্ট হৈ যাব তাতকৈ অলপ কম কৰি দিয়া হয় লোড এতিয়া কি হ'ব আমি এটা ষ্টেবল লো ভোল্টেজ এটা এপ্লাই কৰি থাকিম যিটো ভোল্টেজত ইনস্ট্ৰুমেন্ট চলি থাকিব এই ষ্টেবল ভোল্টেজত কি হ'ব কাৰেন্টটো এইফালে এনেকৈ লোড ৰেজিস্ট্যান্সৰ মাজেদি গৈ থাকিব আৰু আমাৰ ইনস্ট্ৰুমেন্টটো ইয়াৰ পৰা ভোল্টেজ ইকুৱেল কৰি চলি থাকিব কিন্তু সাডেনলি যেতিয়া ইয়াৰ ভোল্টেজটো বাঢ়ি যাব তেতিয়াহ'লে কি হ'ব এইফালে হাই ভোল্টেজ আহিব হাই ভোল্টেজৰ কাৰেন্ট তো এই ভোল্টেজটো যেতিয়া জিনাৰ ব্ৰেকডাউনতকৈ বেছি হ'ব কাৰেন্টটো কি হ'ব এইফালে পাৰ হৈ গুচি যাব এতিয়া এইফালে যেতিয়া পাৰ হৈ গুচি যাব কাৰেন্ট তেতিয়া কি হ'ব এইফালে যেতিয়া কাৰেন্টৰ এমাউণ্টটো কমি গুচি যাব সো আমাৰ এই ইনস্ট্ৰুমেন্টটো নষ্ট নোহোৱাকৈ থাকিব যদি আমি এইটো ইয়াতে ব্ৰেকডাউনটো নিদিলোহেঁতেন বা জিনাৰ ডায়োডটো যদি আমি ইয়াতে নিদিলোহেঁতেন তেতিয়াহ'লে কি হ'ল এই বাইপাছটো নহ'লেহেঁতেন এই হাই ভোল্টেজটো গোটেই লোড ৰেজিস্ট্যান্সৰ মাজেদি গ'লহেঁতেন আৰু আমাৰ ইনস্ট্ৰুমেন্টৰ কাৰণে এইটো বিপদজনক হ'লহেঁতেন সো এনেকৈ জিনাৰ ডায়োডটো আমি ৰিভাৰ্স বায়াসত কানেক্ট কৰি ভোল্টেজ ৰেগুলেটৰ ইউজ কৰিব পাৰোঁ ঠিক আছে আৰু এটা স্পেচিয়েল টাইপছ অফ পিএন জাংচন ডায়োড হ'ল এলইডি বা লাইট ইমিটিং ডায়োড সো এলইডি বা লাইট ইমিটিং ডায়োডবিলাক কি এইবিলাক হ'ল এনেকুৱা ধৰণৰ পিএন জাংচন ডায়োড যিবিলাকক আমি যদি ফৰৱাৰ্ড বায়াসত কানেক্ট কৰি দিওঁ তেতিয়াহ'লে কি হয় ইহঁতি লাইট ইমিট কৰিব পাৰে আৰু যিটো লাইট ইমিট কৰে সেইটো যিটো কালাৰৰ লাইট ইমিট কৰে বা যিটো ফ্ৰিকুৱেন্সি লাইট ইমিট কৰে সেইটো ডিপেণ্ড কৰে আমাৰ যিটো মেটেৰিয়েলৰ বেণ্ড গেপ এনাৰ্জি তাৰ ওপৰত ডিপেণ্ড কৰে ই কেনেকৈ কাম কৰে হয় আমাৰ এটা পিএন জাংচন ডায়োড আছে এইটো পি এইটো এন সো পি সাইডৰ কি আছে নাম্বাৰছ অফ হোল আছে ইয়াত নাম্বাৰছ অফ ইলেক্ট্ৰন আছে এতিয়া ইয়াক যদি আমি ফৰৱাৰ্ড বায়াসত কানেক্ট কৰি দিওঁ কানেক্ট কৰিলে কি হ'ব এই বেটাৰী পজিটিভৰ কাৰণে হোলবিলাকে এই জাংচনৰ ফালে মুভ কৰিব আৰু বেটাৰী নিগেটিভ টাৰ্মিনেলৰ কাৰণে ইয়াৰ ইলেক্ট্ৰনবিলাকে জাংচনৰ ফালে মুভ কৰিলে কি হ'ব এই জাংচনত ইলেক্ট্ৰন হোল পেয়াৰ ৰিকম্বাইন হ'ব ইলেক্ট্ৰন হোল পেয়াৰ যেতিয়া ৰিকম্বাইন হ'ব বা লগ লাগিব তেতিয়া কি হ'ব ইয়াৰ পৰা ইহঁতে লাইট ইমিট কৰিব ঠিক আছে সো এইটো হ'ল এনেকৈ আমাৰ এলইডি কাম কৰে তো ইয়াৰ সাৰ্কিটটো হ'ল এনেকুৱা ধৰণৰ যিটো আমি যদি তোমালোকৰ পৰীক্ষাত আহে ৰাখিব লগা সাৰ্কিটটো এইটো এনেকুৱা ধৰণৰ হ'ব এইটো হ'ল আমাৰ বেটাৰী ইয়াতে কি এটা দিয়া আছে সো এইটো হ'ল আমাৰ এলইডি এইটো তাৰ পৰা লাইট ওলাই যোৱা চিম্বলটো আৰু এইটো হ'ল আমাৰ তাৰ ৰেজিষ্টেন্স বা
আৰু এটা ডায়োড হল ফটো ডায়োড কিন্তু পিএন জাংশন ডায়োডৰ উলুটা সৰি ফটো ডায়োডে কিন্তু এলইডি উলুটা ধৰণে কাম কৰে মানে আমাৰ এলইডি কি হৈছিল ফৰৱাৰ্ড বায়াসত কানেক্ট কৰি লাইট ইমিট কৰিছিল ফটো ডায়োডত আমি কি কৰিম লাইট পৰিব দিলে কি হ'ব পিএন জাংশন ডায়োড এটা ইয়াৰ যেটো এক্সটাৰ্নাল সার্কিট থাকে তাৰ মাজেদি কারেন্ট পাৰ হৈ যায় এটো হল আমাৰ পিএন জাংশন ডায়োড এটা ইয়াত আমি কি কৰিলো ইয়াক আমি ৰিভাৰ্স বায়াসত কানেক্ট কৰিলো ৰিভাৰ্স বায়াসত কানেক্ট কৰি দিয়াৰ কাৰণে কি হ'ব ইয়াতে ফ্ৰী ইলেক্ট্ৰন হল থাকিব কেজন নাথাকিব ন এফালে বেটাৰি নেগেটিভ টাৰ্মিনেল আছে সো এফালৰ পৰা এই হোল বিলাক এটা বাউন্ডাৰীলৈকে আহিব ইয়াৰ ইলেক্ট্ৰন বিলাকে গৈ তাক ৰিকম্বাইন কৰি থৈ দিব আৰু এফালে বেটাৰি পজিটিভ আছে সো ইলেক্ট্ৰন যিবিলাক আহিব এইবিলাক ইয়াতে ৰিকম্বাইন কৰি থৈ দিব সো ইয়াতে ফ্ৰী ইলেক্ট্ৰন আৰু হল নাথাকে এতিয়া আমি যদি ইয়াতে লাইট কৰিব দিলে কি হ'ব ইয়াতে এডিশনাল ইলেক্ট্ৰন হোল পেয়াৰ জেনাৰেট হৈ যাব সো ইলেক্ট্ৰন হোল পেয়াৰ যেতিয়া জেনাৰেট হ'ব এইবিলাকে এফালে বাহিৰলে আহিব ন কিন্তু বাহিৰলে অহাৰ কাৰণে আমি বাহিৰৰ যিটো সার্কিট আছে তাৰ মাজেদি আমি কারেন্টৰ ভ্যালু এটা পাম সো কারেন্টটো যেতিয়া পাৰ হ'ব তাৰমানে কি আমি ইয়াতে যদি এমিটাৰ এটা লগাইছো তাতে আমি ডিফ্লেকশন পাম সো ইয়াতে আমি লাইট পৰিছে নে নাই হেতু আমি কেনে গম পাম ইয়াতে আমি যদি ডিফ্লেকশন পাও তেতিয়া হলে কি হ'ব তাৰমানে ইয়াতে ইলেক্ট্ৰন হোল পেয়াৰ জেনাৰেট হৈছে তাৰমানে ইয়াতে লাইট পৰিছে সো এটাকে ধৰণে ফটো ডায়োডে কাম কৰে সো ফটো ডায়োড কোড ইউজ কৰে ফটো ডায়োড এনেকুৱা এটা ইউজ কৰে য'ত আমি লাইট পৰিছে নে নাই গম পাব লাগে এনেকুৱা ধৰণৰ টেষ্ট কৰিবৰ কাৰণে আমি ফটো ডায়োড ইউজ কৰিব পাৰো ঠিক আছে সো ইয়াৰ সার্কিটটো এনেকুৱা ধৰণৰ হয় এটো আমাৰ ফটো ডায়োড পিএন জাংশন ডায়োড তাতে আমি লাইট কৰিব দিছো গতিকে টোটাল কম্বিনেশন টো গল আমাৰ এটা ফটো ডায়োড ইয়াতে আমি ই আৰু বেটাৰি দি ইয়াক ৰিভাৰ্স বায়াসত কানেক্ট কৰি দিছো সোলাৰ সেল হল অন্য এক প্ৰকাৰ পিএন জাংশন ডায়োড আৰু ইহঁতক এনেকুৱাকে বনোৱা হয় যাতে ইহঁতে সোলাৰ এনাৰ্জি ইলেক্ট্ৰিক এনাৰ্জিলে কনভাৰ্ট কৰিব পাৰে ঠিক আছে আৰু যেটো প্ৰসেস বা যেটো এফেক্ট সোলাৰ এনাৰ্জি ইলেক্ট্ৰিক এনাৰ্জিলে কনভাৰ্ট কৰা প্ৰসেস তাক কোৱা হয় ফটোভোল্টাইক ইফেক্ট ঠিক আছে আৰু যেটো ডিভাইস আমি বনাও পিএন জাংশন ডায়োডৰ পৰা এনেকুৱা আৰু যিবিলাকে মানে ফটোভোল্টাইক ইফেক্ট দেখায় সেইবিলাকক কোৱা হয় ফটোভোল্টাইক ডিভাইস সো বেসিক্যালি হয় কি আমাৰ ইয়াতো একে পিএন জাংশন ডায়োড এটা থাকে তাতে আমি লাইট কৰিব দিও লাইট মানে কি সানলাইট কৰিব দিও সানলাইট পাওয়ার লাগলে কি হয় ইলেক্ট্ৰন হোল পেয়াৰ জেনাৰেট হয় এতিয়া এই এন সাইডত থকা ইলেক্ট্ৰন বিলাকে কি হ'ব এইফালে ডিপ্লেশন ৰিজনৰ মাজেদি পাৰ হৈ নাহে কি হ'ব আমি যদি এক্সটাৰ্নাল সার্কিট এটা কানেক্ট কৰি থ্ৰু লোড ৰেজিস্ট্যান্স তাহলে এনেকে এইফালেদি আহি এফালে পি সাইডত লগ লাগিব মানে কি এফালে ইলেক্ট্ৰন আহিলে মানে কি ইয়াৰ অপোজিট ডাইৰেকশনত কাৰেন্ট গল সো এই যে কারেন্ট গল কারেন্টটো লোড ৰেজিস্ট্যান্সৰ মাজেদি যাব লোড ৰেজিস্ট্যান্সত কারেন্ট যোৱাৰ কাৰণে ভোল্টেজ ড্ৰপ হ'ব আৰু এই ভোল্টেজটো আমি এফালে একুৱায়াৰ কৰি ল'ব পাৰিম আৰু এইটো ষ্টৰ কৰি পাছত ইউজ কৰিব পাৰিম ইলেক্ট্ৰিক এনাৰ্জি সো এনেকুৱাকে সোলাৰ সেলে কাম কৰে সো এইগিটা স্পেশাল টাইপস অফ ডায়োড তোমালোকৰ সিলেবাসত আছে সো এইগিটা ষ্টাডি কৰিলে হৈ যাব ইয়াৰ পৰা নৰমালি কিন্তু ডাইৰেক্ট কোৱেশ্চন নাহে কেতিয়াবা শৰ্ট ৰুল লিখিবলৈ আহিব পাৰে কিন্তু নৰমালি ডাইৰেক্ট কোৱেশ্চন নাহে তোমালোকে যে আগৰ কোৱেশ্চন পেপাৰ বিলাক চোৱা তথাপিতো পঢ়ি থকা সিলেবাসত শৰ্ট ৰুল কেতিয়াবা আহি যাব পাৰে